যকল ক্যান্ডিডেটস আন্ডাৰ গ্ৰেজুয়েট ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফথ ছেমিষ্টাৰ আছে তোমালোকৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আজি কেইটামান গুৰুত্বপূৰ্ণ জাননী জাৰি কৰিছে। প্ৰথমটো জাননী হ'ল যিসকল কেণ্ডিডেটছ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত আণ্ডাৰ গ্ৰেজুয়েটৰ বেচেলৰ অফ মাছ কমিউনিকেশ্যন অৰ্থাৎ বি এ মাছ কমিউনিকেশ্যন ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফথ ছেমিষ্টাৰ আছে তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষা ৰুটিন গুৱাহাটী বিশ্ববিদ্যালয়ে পাব্লিছ কৰিছে। যিসকল কেণ্ডিডেটছ বি এ মাছ কমিউনিকেশ্যন ফাৰ্ষ্ট ছেমিষ্টাৰ আছে তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষা 28 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব আৰু এই পৰীক্ষা মৰ্ণিং শ্বিফ্টত হ'ব আৰু মৰ্ণিং শ্বিফ্টৰ পৰীক্ষা ৰাতিপুৱা 9টা বজাৰ পৰা আৰম্ভ হ'ব আৰু 12টালৈকে চলি থাকিব। আৰু যিসকল থাৰ্ড ছেমিষ্টাৰ আছে তোমালোকৰ পৰীক্ষা 29 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব আৰু যিসকল কেণ্ডিডেট ফিফথ ছেমিষ্টাৰ আছে তোমালোকৰ পৰীক্ষা 28 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব। দ্বিতীয় নম্বৰ জাননী হ'ল যিসকল কেণ্ডিডেটছ আণ্ডাৰ গ্ৰেজুয়েট বি এইচ চি ইনফৰ্মেশ্যন টেকনলজি অৰ্থাৎ বি এইচ চি আই টি ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফথ ছেমিষ্টাৰ আছে তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষা ৰুটিন গুৱাহাটী বিশ্ববিদ্যালয়ে পাব্লিছ কৰিছে। যিসকল কেণ্ডিডেট বি এইচ চি আই টি ফাৰ্ষ্ট ছেমিষ্টাৰ আছে তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষা 30 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব আৰু ফাৰ্ষ্ট ছেমিষ্টাৰ পৰীক্ষা আফটাৰনুন শ্বিফ্টত হ'ব আৰু আফটাৰনুন শ্বিফ্টৰ পৰীক্ষা তোমাৰ 11টা বজাৰ পৰা আৰম্ভ হ'ব আৰু 4টালৈকে পৰীক্ষা চলি থাকিব। আৰু যিসকল থাৰ্ড ছেমিষ্টাৰ আছে তোমালোকৰ পৰীক্ষা 2 মে'ৰ পৰা আৰম্ভ হ'ব আৰু যিসকল কেণ্ডিডেট ফিফথ ছেমিষ্টাৰ আছে তোমালোকৰ পৰীক্ষা 30 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব। তো এইকেইটা আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা সৰু এটা ইনফৰ্মেশ্যন ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিবা আৰু আছাম অনলাইন টেক চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা অহা লেটেষ্ট ইনফৰ্মেশ্যন ভিডিঅ' সকলোতকৈ আগত লাভ কৰিবা।